বিধায়িকা আঙ্গুৰলতা ডেকাৰ মহানুভৱতা প্ৰতিশ্ৰুতি পূৰণ কৰি এটা দুখীয়া পৰিয়ালক ঘৰ সাজি দিলে বিধায়িকাগৰাকীয়ে। লকডাউনৰ সময়ছোৱাত ঢিং পৌৰসভাৰ 1 নং ৱাৰ্ডত সাহায্য বিতৰণ কৰিবলৈ গৈছিল বটদ্ৰা সমষ্টিৰ বিধায়িকাগৰাকীয়ে। আৰু সাহায্য বিতৰণৰ বাবে যাওঁতে বিধায়িকাগৰাকীয়ে প্ৰত্যক্ষ কৰিছিল উৰুখা পদাত থকা এটা দৰিদ্ৰ পৰিয়ালক, আৰু তাৰ পাছতে পৰিয়ালটোৰ কাষলৈ গৈ সহায়ৰ আশ্বাস দিছিল বিধায়িকা আঙ্কুৰলতা ডেকাই। আৰু অৱশেষত প্ৰতিশ্ৰুতি পূৰণ কৰি ঢিং সমষ্টিৰ দৰিদ্ৰ পৰিয়ালটিক ঘৰ সাজি দিলে বিধায়িকাগৰাকীয়ে। আৰু তাৰ পাছতেই সাহায্য সামগ্ৰী লৈ পৰিয়ালটিৰ কাষত পুনৰ এবাৰ উপস্থিত হ'ল বিধায়িকা আঙ্কুৰলতা ডেকা। সময়ছোৱাত মই ৰাইজৰ মাজলৈ আহোঁতে এনেকুৱা এঘৰ মানুহ পাইছিলোঁ যাৰ থাকিবলৈ নিজৰ ঘৰটো নাছিল, মাত্ৰ টিং দুচটামান ওপৰত আছিল আৰু বেৰ বুলি ক'লে নাম মাত্ৰ আছিল। আৰু সিহঁতৰ তিনিটা কণমানি ল'ৰা ছোৱালীও মই দেখি গৈছিলোঁ আৰু ইমান দুখ লাগিছিলে। তাৰপিছত সেইদিনাখনে মই কৈ গৈছিলোঁ যে এই ঘৰটোত মই ব্যৱস্থা ল'ম, মানে যেনেকৈ নহওক থকাকৈ এটা উপযুক্ত মই বনাই দিম বুলি কৈছিলোঁ। আৰু মোৰ আজি খুব আনন্দ অনুভৱ কৰিছোঁ, গৌৰৱ অনুভৱ কৰিছোঁ। আৰু আজি ৰাজনীতিৰ বাহিৰত থাকি তেখেতসকলে যাতে থাকিব পাৰে ভালকৈ নিজৰ তিনিটা সন্তানৰ সৈতে, আজি ঘৰটো নিৰ্মাণ হৈ গ'ল। মই এইখিনি সময়ত যিসকল লোকে সহযোগত এই ঘৰটো নিৰ্মাণ হ'ল প্ৰত্যেককে ধন্যবাদ জ্ঞাপন কৰিছোঁ। লকডাউনৰ সময়ছোৱাত বিধায়িকা আঙ্কুৰলতা ডেকাই বিভিন্ন প্ৰান্তত সাহায্য সামগ্ৰী বিতৰণ কৰাৰ লগতে বিভিন্নজনক সহায়ৰ হাত আগবঢ়াই আহিছে। শেহতীয়াকৈ দৰিদ্ৰ পৰিয়ালটিৰ বাবে বিধায়িকাগৰাকীৰ এনে মহানুভৱতাৰ এতিয়া শলাগ লৈছে সকলোৱে। ঢিঙৰ পৰা দীপজ্যোতি দাসৰ ৰিপৰ্ট, ঈশান নিউজ।